নমস্কার সকলো মৰমৰ ছাত্ৰ-ছাত্ৰীক পুনৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পলিটিকেল ছায়েন্সৰ ভাৰতীয় সংবিধান এই কিতাপখনৰ তৃতীয় অধ্যায় নিৰ্বাচন আৰু প্ৰতিনিধিত্ব, প্ৰথম অধ্যায় আৰু দ্বিতীয় অধ্যায় যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে চোৱা নাই, ডেছক্ৰিপশ্যনত ভিডিঅ' লিংক দিয়া আছে, তোমালোকে চাই ল'বা। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পোৱা। বলা ভিডিঅ'টো আৰম্ভ কৰোঁ। তৃতীয় অধ্যায় নিৰ্বাচন আৰু প্ৰতিনিধিত্ব, প্ৰথম খণ্ড অতি চমু প্ৰশ্নোত্তৰ দিয়া। এক নম্বৰ, নিৰ্বাচন মানে কি? উত্তৰ, ৰাষ্ট্ৰ এখনত যি প্ৰক্ৰিয়াৰে নিৰ্বাচক বৰ্গৰ দ্বাৰা তেওঁলোকৰ মাজৰ নাইবা বাহিৰৰ পৰা কোনো ব্যক্তি বা ব্যক্তিৰ সমষ্টি গৰিষ্ঠ সমৰ্থকৰ ভিত্তিত বাছি ওলোৱা হয় সেই প্ৰক্ৰিয়াটোকে নিৰ্বাচন বোলা হয়। এইটো পৰীক্ষাত আহি থাকে, তোমালোকে মনত ৰাখি ল'বা। দুই নম্বৰ, গণতন্ত্ৰ মানে কি? এইটো আহি থাকে, তোমালোকে মনত ৰাখিবা। উত্তৰ, গণতন্ত্ৰ জনসাধাৰণৰ হাতত চৰকাৰৰ সমস্ত ক্ষমতা প্ৰয়োগ কৰ্তৃত্ব আৰোপ কৰাকে গণতন্ত্ৰ বুলি কোৱা হয়। তিনি নম্বৰ, গণতন্ত্ৰৰ প্ৰকাৰ কেইটা আৰু কি কি? উত্তৰ, গণতন্ত্ৰ দুই প্ৰকাৰৰ, যেনে এক নম্বৰ প্ৰত্যক্ষ গণতন্ত্ৰ আৰু পৰোক্ষ গণতন্ত্ৰ। এইটো আহি থাকে, তোমালোকে মনত ৰাখি ল'বা, এইটো প্ৰায়ভাগ পৰীক্ষাত আহি থাকে। চাৰি নম্বৰ, সমানুপাতিক প্ৰতিনিধিত্ব পদ্ধতি বুলিলে কি বুজি পোৱা? উত্তৰ, ৰাজনৈতিক দলসমূহে নিৰ্বাচনৰ পূৰ্বতে অগ্ৰাধিকাৰ ভিত্তিত প্ৰস্তুত কৰা তালিকাৰ পৰা আসনসমূহ পূৰণ কৰে। এনেদৰে অনুষ্ঠিত কৰা নিৰ্বাচনক সমানুপাতিক প্ৰতিনিধিত্ব পদ্ধতি বোলা হয়। পাঁচ নম্বৰ, ভাৰতবৰ্ষত কি ধৰণৰ নিৰ্বাচন পদ্ধতি অনুসৰণ কৰা দেখা যায়? উত্তৰ, ভাৰতবৰ্ষত সাধাৰণতে দুটা নিৰ্বাচন পদ্ধতি অনুসৰণ কৰা হয়। এই পদ্ধতি দুটা হ'ল, ক নম্বৰ প্ৰথম চেৰাই যোৱা পথ প্ৰথা আৰু শ নম্বৰ সমানুপাতিক প্ৰতিনিধিত্ব পদ্ধতি। ছয় নম্বৰ, সাৰ্বজনীন প্ৰাপ্ত বয়সস্থ ভোটাধিকাৰ মানে কি বুজা? ভাৰতৰ ভোটাৰ এজনৰ নিম্নতম বয়স কিমান? এইটো পৰীক্ষাত আহি থাকে প্ৰায়ভাগ, তোমালোকে এইটো মনত ৰাখিবা। উত্তৰ, যি পদ্ধতিত জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে প্ৰাপ্ত বয়সস্থ সকলো পুৰুষ মহিলাই ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অধিকাৰ পায় সেই পদ্ধতিকে সাৰ্বজনীন প্ৰাপ্ত বয়সস্থ ভোটাধিকাৰ বোলে। ভাৰতৰ ভোটাৰ এজনৰ নিম্নতম বয়স 18 বছৰ। সাত নম্বৰ, প্ৰতিনিধিত্বৰ চাৰিটা প্ৰকাৰৰ বৰ্ণনা দিয়া। উত্তৰ, প্ৰতিনিধিত্বৰ চাৰিটা প্ৰকাৰ হ'ল, এক নম্বৰ সমষ্টিগত প্ৰতিনিধিত্ব। সমষ্টিগত প্ৰতিনিধিত্ব অনুসৰি প্ৰতিজন প্ৰতিনিধিয়ে একোটা সমষ্টি বা ভৌগোলিক এলেকাত প্ৰতিনিধিত্ব কৰে। দুই নম্বৰ, ব্যক্তিগত প্ৰতিনিধি। ব্যক্তিগত প্ৰতিনিধিত্ব অনুসৰি প্ৰত্যেকটো বৃত্তিৰ লোকে নিজৰ স্বাৰ্থ ৰক্ষাৰ বাবে তেওঁলোকৰ মাজৰ পৰা প্ৰতিনিধি পঠাব পাৰে। তিনি নম্বৰ, সংখ্যালঘুৰ প্ৰতিনিধি। এইবিধ প্ৰতিনিধিত্ব অনুসৰি সংখ্যালঘুৰ সম্প্ৰদায়ৰ লোকে তেওঁলোক প্ৰতিনিধি বিধানমণ্ডলে নিৰ্বাচিত কৰিব পাৰে। চাৰি নম্বৰ, আনুপাতিক প্ৰতিনিধিত্ব। এইবিধ প্ৰতিনিধিত্ব অনুসৰি সকলো শ্ৰেণীৰ লোকে নিজৰ জনসংখ্যা অনুপাতে প্ৰতিনিধি পঠাব পাৰে। আঠ নম্বৰ, প্ৰত্যক্ষ আৰু পৰোক্ষ নিৰ্বাচন পদ্ধতি কি ব্যাখ্যা কৰা? এইটো পৰীক্ষাত আহি থাকে, তোমালোকে মনত ৰাখি ল'বা। উত্তৰ, যি নিৰ্বাচন ব্যৱস্থাত ভোটাধিকাৰসকলে পোনপটীয়াভাৱে তেওঁলোকৰ প্ৰতিনিধি ভোট দি নিৰ্বাচন কৰিব পাৰে সেই পদ্ধতিক প্ৰত্যক্ষ নিৰ্বাচন বোলা হয়। আৰু যি নিৰ্বাচন পদ্ধতিত ভোটাৰসকলে তেওঁলোকৰ প্ৰতিনিধি পৰোক্ষভাৱে নিৰ্বাচন কৰে সেই পদ্ধতিক পৰোক্ষ নিৰ্বাচন বোলে। ন নম্বৰ, ভাৰতৰ নিৰ্বাচন আয়োগৰ কাৰ্যাৱলীৰ বিষয়ে আলোচনা কৰা। এইটো মনত ৰাখিবা, এইটো আহি থাকে। উত্তৰ, ভাৰতীয় নিৰ্বাচন আয়োগক যথেষ্ট ক্ষমতা অৰ্পণ কৰা হৈছে। এক নম্বৰ, ভোটাৰ তালিকা প্ৰস্তুতকৰণ। 18 বছৰ বয়সত ভৰি দিয়া সকলো ভাৰতীয়কে ভোটাধিকাৰ প্ৰদান কৰা হয়। এনে পৰিস্থিতিত নিৰ্বাচনী আয়োগে অধিক সতৰ্কভাৱে ভোটাৰ তালিকা প্ৰস্তুত কৰিবলগীয়া হয়। দুই নম্বৰ, সময় নিৰ্ধাৰণ আৰু নিৰ্বাচন সূচী প্ৰস্তুতকৰণ। নিৰ্বাচনৰ সময় নিৰ্ধাৰণ আৰু নিৰ্বাচন সূচী প্ৰস্তুতকৰণ আদি সকলোবোৰ দিশ বিবেচনা কৰিয়ে নিৰ্বাচন আয়োগে বিভিন্ন নিৰ্বাচনৰ দিন নিৰ্ধাৰণ কৰে। তিনি নম্বৰ, মুক্ত আৰু নিকা নিৰ্বাচন অনুষ্ঠিত কৰা।
নির্বাচন অনুষ্ঠিত হওয়ার সময়ত নির্বাচনী আয়োগে কিছুমান আচরণ বিধি প্রস্তুত করে যাতে মুক্ত আর নিকাক নির্বাচন অনুষ্ঠিত করব পারে। 4 নম্বর, রাজনৈতিক দলের স্বীকৃতি আর দলীয় চিহ্ন প্রদান। কোনো একটা রাজনৈতিক দল গঠিত হলে সেই দলে নির্বাচনত প্রতিদ্বন্দ্বিতা করার যোগ্যতা আহরণ করবলে নির্বাচনী আয়োগের অনুমতি লাভ করব লাগে। 10 নম্বর, প্রত্যক্ষ আর পরোক্ষ নির্বাচনের পার্থক্য উল্লেখ করা। 1 নম্বর, প্রত্যক্ষ নির্বাচন এক তরপীয়, আনহাতে পরোক্ষ নির্বাচন 2 নম্বর, প্রত্যক্ষ নির্বাচনত জনসাধারণে পোনপটীয়াভাবে প্রতিনিধি নির্বাচনত অংশ লব পারে, পরোক্ষ নির্বাচনত এইটো সম্ভব নহয়। 3 নম্বর, প্রত্যক্ষ নির্বাচনে জনসাধারণক রাজনৈতিক শিক্ষা দিয়ে, পরোক্ষ নির্বাচনে জনসাধারণক রাজনৈতিক শিক্ষা লওয়ার বঞ্চিত করে। 4 নম্বর, প্রত্যক্ষ নির্বাচন পদ্ধতি সহজ আর সরল, ই সকল জনসাধারণের বাবে বোধগম্য। পরোক্ষ নির্বাচন পদ্ধতি জটিল আর জনসাধারণের বোধগম্য নহয়। 11 নম্বর, সীমা নির্ধারণ আয়োগের বিষয়ে আলোচনা করা। উত্তর, ভারতবর্ষত লোকসভা আর রাজ্যিক বিধানসভার সমষ্টি নির্ধারণ করার বাবে সংবিধানত একটা স্বাধীন সংস্থা গঠনের বিষয়ে লিপিবদ্ধ করা আছে। এই সংস্থাটো সীমা নির্ধারণ আয়োগ বোলা হয়। এই আয়োগখন রাষ্ট্র জাতিয়ে গঠন করে দিয়ে। সীমা নির্ধারণ আয়োগ ভারতের নির্বাচন প্রয়োগের লগত সহযোগ করে কাম সম্পাদন করে। সীমা নির্ধারণ আয়োগের কার্যাবলী। 1 নম্বর, সমগ্র ভারতবর্ষ লোকসভা আর রাজ্যিক বিধানসভার সমষ্টিবর পরিসীমা নির্ধারণ করে। 2 নম্বর, নির্বাচনের সমষ্টিবর পরিসীমা নির্ধারণ করার পিছত সীমা নির্ধারণ আয়োগে সমষ্টিবর জনসংখ্যার গাঁথনি কেনে ধরনের তাক নিরূপণ করে। 3 নম্বর, প্রত্যেক রাজ্যত অনুসূচিত জাতি আর জনজাতির জনসংখ্যা অনুপাতে সেই রাজ্যত তেওঁলোকৰ আসন সংরক্ষণের কোটা নির্ধারণ করে। 4 নম্বর, অনুসূচিত জনজাতির জনসংখ্যা যদি সংস্থিত অধিক, সেই সমষ্টিটো অনুসূচিত জনজাতির বাবে সংরক্ষিত করার ব্যবস্থা গ্রহণ করে। আশা করো সকল ছাত্র ছাত্রী আজি ভিডিওটি চাই ভাল পালা, আর যদি মোৰ ভিডিও প্রথমবার চাই আছিলা, প্লিজ লাইক এন্ড সাবস্ক্রাইব করে দিবা যাতে এনে ধরনের ইম্পর্টেন্ট ভিডিও সকলকে প্রথমতে পাওয়া। আজিলে বাই বাই, নেক্সট ভিডিওত পুনৰ লগ পাম। জয় আই অসম।